হেল্ল গাইজ, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি যিহেতু সকলোৰে বাবে এটা বিশেষ দিন হয়, আজি যিহেতু বিশ্বকৰ্মা পূজা হয়, তো আজি আপোনালোকলৈ বিশ্বকৰ্মা পূজাৰ সকলোকে শুভেচ্ছা থাকিল। তো আজি যিহেতু বিশ্বকৰ্মা পূজা হয়, তো সকলোৰে ঘৰত চাগে নিশ্চয় পাতিছে, তো আমাৰ ঘৰতো পাতিছে। তো আজি দিনটোত কি কি কৰোঁ কি কি নকৰোঁ আপোনালোক দেখুৱাই আছোঁ, চাই থাকক। তো গাইজ, আজি বিশ্বকৰ্মা পূজা যিহেতু, তো ৰাতিলৈ আজি এখনি ভাওনা আছে। তো প্ৰত্যেকবাৰে মানে আমাৰ প্ৰতি বছৰে মানে বিশ্বকৰ্মা পূজাৰ দিনাখন এখনি ভাওনা পতা হয়। মানে মই বাৰু এবাৰ নাই লোৱা, মই বাৰু ইয়াৰ আগতে এবাৰ লৈছিলোঁ, এইবাৰ মোৰ ভণ্টিয়ে লৈছে। তো ৰাতিলৈ আপোনালোকক ভাওনাও দেখুৱাম, তো চাই থাকক। গাইজ, ব্ৰেকগ্ৰাউণ্ডৰ চাউণ্ড আহিছে, এইবোৰ ইগনোৰ মাৰক আৰু আপোনালোকে মোৰ কথা শুনক। অ'কে গাইজ, এতিয়া বলক আমি ভিতৰত কি কি যোগাৰ চলি আছে চাওঁগৈ। ভগৱানে বিশ্বকৰ্মক বনাওঁ, বিশ্বাস ৰাখি আৰু প্ৰসাদ কিতাপ বিলাইছোঁ। গুৰুজনে নীলগৰ নীলগত মাজনীয়ে খাটাম চুহীয়া কঠীয়া, গুৰুজনে গোটেই বছৰটো ভালেই সকলোৰে গুৰুজনে ৰাখে। তাকে পেৰাচৰ বিশ্বাস কৰিছোঁ আমি, পেৰাই এয়া মা মায়ে ধূপ লগাইছে, এয়া মা আইতা আইতাই প্ৰসাদ কাম কৰিছে। আহি গ'ল, হা আঁতৰি দিয়া, আজি ভাওনা আছে নহয়নে, কি কি লৈছা কোৱা আকৌ। দুৱৰী আৰু বিয়াখুনি, হা দুৱৰী আৰু বিয়াখুনি। ভাওনাখনৰ নামটো কি? অৰ্জুন পাশুপাত অষ্টলাম নিপাত কলপত পাশুপাত। অঁ এয়া আমাৰ মায়ে দেখুৱাইছে, হাঁটিবলৈ আছে নি। আমাৰ মামী কিবা এটা কৈছোঁ যোৱা, আজি বিশ্বকৰ্মা পূজালৈ শুভেচ্ছা তোমাক দিলোঁ, থেংক ইউ, ধন্যবাদ। গাইজ, এয়া মায়ে গাড়ী এখনক পূজা কৰি আছে, মালা লগাই নে চাই থাকক আপোনালোকে ভিডিঅ'টি। এতিয়া আমি বাহিৰলৈ যাওঁ, কৈছে চাওঁগৈ বাহিৰত। এতিয়া এয়া পাপাই সেৱা কৰি আছে, এয়া আমাৰ খুৰাই আছে, ধূপ লগাইছে। কি আজি বিষ্ণ নহয় বিষ্ণ কৈ আহিছে আজি দিনটো। ক'তো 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 ধূপ লগা না, আমাৰ চাকি দিয়া ঠাই হয়। আমাৰ টুকুৰে গাড়ীকেইখন চাই আছে, এয়া তললৈ সোমাই দিলে ঠাণ্ডা ল'বলৈ। টুকু লাজ কৰিছেনে পলাইছে তেওঁহে জানে। আমাৰ চিংটো ভাইটি আহিছে, কিবা এটা কোৱা, আজি ভাওনা আছেনে কোৱা আকৌ। তাৰপৰা ইমান ওখ ধৰিবগৈ কোৱা নাই। আমাৰ কৃষ্ণ, এয়া নিপাত দৈত্য, এয়া মেইন ভাও কবচ, এয়া আমাৰ কৃষ্ণ। ভাওনা নামটো সেয়া, এতিয়া ভাওনা চলাই মাতি দিয়া চবকে। চিংটো অৰ্জুনতকে ডাঙৰ নে সৰু? মোকোটো ভাল লাগিছে ন,
জিলিকি আছে পুরা গাইস মোরা পাখি লাগবে না ইয়েস মোরা পাখিরা হ্যাঁ সব জোগাড় কৰি থৈছে মোরা পাখি পাখি লগাই দিব লাগিব হ্যাঁ পিছত ফাইনাল ডেসর দেখাই আছে রূপ তো ফাইনাল ডেসর দেখাই আছে গাইস কেম রেডি হমৰ কমেন্ট জক প্ৰাকৃতিক হম ইয়া সকাম আছে ইয়া সকাম আছে সাধারণ খাতে সকাম লাগিব লাগিব এতিয়া দেখাম আমার মোমো হুই আছে মোমলি এ আমার মোমো নাম তো কলে মোমো নেজাল হুনু জনকে লাই দিয়া হনে মোমলি মোমো গাসা দি খুয়েছে ও মুকনি মোমলু ইয়ার নাম হইছে গাইস মোমো মই মাতু মোমলি মোমো মামুলু সব মাতু মানে দিছে নেজাল কিমান ধুনু ধুনু মোমো কি হল মোমো হুই থাকা দিয়ে তুমি মোমনি মোমলু মুকনি মুকনি গাইস ইয়ার নাম বহুত হয় না মোমো নেজাল লাই দিয়া শুন লাই দিয়া নেজাল লাই দিয়া মোমো আখোৱালে যোৱা নেকি কৈছে আখোৱালে যোৱা নাই এয়া চিন্তু এয়া মনো সেয়া কৰিব নাপাবগৈ এতিয়া গাইছে নি যোৱালে যোৱালে গাইজ এতিয়া বাজিছে আপোনাৰ 7:15 বহুত দেৰি শুলো শুলো এতিয়া চাহ তাহ খাই মেলি ল'লোঁ তো এতিয়া ভাওনা চাব যাম ভণ্টি গ'ল তো চাই থাকক আলহী বহুত আহিছে গাইজ বহুত আহিছে তো এতিয়া চাই থাকক ভাওনা দেখুৱামগে হা গাইজ এ আমাৰ ককা দিনটো নাহিলে এতিয়া আহিছে গাইজ কোৱা কোৱা গাইজ ৰ'দ বহুত বেছি সেইটো কাৰণে আহিব নোৱাৰিলে তই আমাৰ আইতাহঁতে কথা পাতি আছে দুয়োগৰাকী আইতা মামা আইতা আৰু মোৰ নিজৰ আইতাৰ পৰা কথা পাতি আছে ভাওনা চাবলৈ যাবা নে গাইজ মাতটো শুনাই নাই চাগে অকণমান কৈছে কি লৈছ এই আলতাই নে তোমাৰ Best of luck.